বন্ধুসকল যোৱা 22 তাৰিখে মই মিড কেপ নিফটিত এটা লট পাৰ্চেছ কৰিছিলোঁ য'ত শ্বেয়াৰ আছিলে 225টা আৰু এভাৰেজ প্ৰাইচ আছিল 39.35 টকা আৰু টোটেল ভেলু আছিল বাই কৰোঁতে 8,853 টকা মই পে' কৰিব লগা হৈছিলে আৰু এই 8,853 টকাৰ পৰা মই কিমান টকা ইনকাম কৰিছিলোঁ আপোনালোকক এই ভিডিঅ'টো সম্পূৰ্ণ লাইভ ৰেকৰ্ডিং কৰি থৈ দিছিলোঁ। আপোনালোকে ইয়াত দেখিবলৈ পাইছে 9:42 বাজিছে ৰাতিপুৱা, ঠিক 10টা বজাৰ আগে আগে মই এই শ্বেয়াৰটো বিক্ৰী কৰি দিওঁ আৰু বিক্ৰী কৰি মিনিমাম 16,000 টকা ইনকাম কৰিছিলোঁ। এয়া আপোনালোকে ওপৰত দেখিবলৈ পাইছে 9:42 বাজি আছে ৰাতিপুৱাৰ আৰু বৰ্তমান মই মিনিমাম 7,000 টকা ৰিটাৰ্ণ পাই আছোঁ। আশা কৰিছোঁ হয়তো যদি মই 10 বজালৈকে থৈ দিওঁ ইয়াৰ পৰা হয়তো মই 200% ৰিটাৰ্ণ পাব পাৰোঁ। মই আশা কৰিছোঁ হয়তো পাব পাৰোঁ নাপাব পাৰোঁ, কিন্তু আপোনালোকে চাই থাকক এই ট্ৰেডটো লোৱাৰ পিছত মোৰ কিমান ইনকাম হ'ব পাৰে। ঠিক আছে, বৰ্তমান লাহে লাহে বাঢ়ি আছে, আপোনালোকে দেখিবলৈ পাইছে এয়া লাহে লাহে বাঢ়ি আছে আৰু লাহে লাহে কমিও থাকে। বন্ধুসকল এই ভিডিঅ'টোত মই কিছুমান আৰু এই ট্ৰেডিঙৰ বাবে কিছুমান ইম্পৰ্টেণ্ট কথা যিবোৰ জানিব লাগে আপোনালোকে ট্ৰেডিং কৰাৰ আগতে তাৰো ইনফৰ্মেশ্যন প্ৰভাইড কৰিব চেষ্টা কৰিম। 1 নম্বৰ কথাটো হৈছে ট্ৰেডিং কৰিবৰ বাবে আপোনাৰ এটা ডিমেট একাউণ্ট থাকিব লাগিব। এতিয়া ডিমেট একাউণ্ট কি? ডিমেট একাউণ্ট হৈছে আপুনি যিকোনো এটা এপছ য'ত ট্ৰেডিং কৰিব পাৰে ষ্টক মাৰ্কেটৰ, তাৰ এটা এপছ ডাউনলোড কৰিব লাগিব। যেনে ধৰি লওক গ্ৰ' এপছত আপোনালোকে ট্ৰেডিং কৰিব পাৰে, নতুবা এঞ্জেল ওৱানত কৰিব পাৰে, ধন এপত ট্ৰেডিং কৰিব পাৰে। তাৰ উপৰিও আপোনালোকে যদি আপষ্টকত কৰিব বিচাৰিছে আপষ্টকতো কৰিব পাৰে। মই কোনো ধৰণৰ ট্ৰেডিং এপছ ইয়াতে মই প্ৰমোশ্যন কৰা নাই, মই জাষ্ট আপোনালোকক ইনফৰ্মেশ্যন দিছোঁ। আপোনালোকে যিটো এপছতে কৰিব বিচাৰে কৰিব পাৰে। এপছটো ডাউনলোড কৰাৰ পিছত আপোনালোকে যিখিনি ইনফৰ্মেশ্যন প্ৰভাইড কৰিব, যেনে আপোনাৰ মোবাইল নাম্বাৰটো, আপোনাৰ পেন কাৰ্ডৰ ডিটেইল, বেংক একাউণ্টৰ ডিটেইল যেতিয়া আপোনালোকে সন্নিৱিষ্ট কৰিব তেতিয়া আপোনালোকৰ একাউণ্টটো এক্টিভ হৈ যাব। এই একাউণ্টটো এক্টিভ হোৱাৰ পৰাই আপোনালোকে ট্ৰেডিং কৰিব পাৰিব। ঠিক আছে, এই আপোনালোকে যি আৰম্ভণিতে যিখিনি প্ৰচেছ কৰিছিলে একাউণ্টটো এক্টিভেট হোৱাকৈ কোৱা হয় ডিমেট একাউণ্ট খোলা। ঠিক আছে, ডিমেট একাউণ্ট খুলিবৰ বাবে আপোনালোকে কোনো ধৰণৰ বেংকত যাব নালাগে, কোনো ডকুমেণ্ট শ্ব' কৰিব নালাগে। এপছটো ডাউনলোড কৰাৰ পিছত যিখিনি প্ৰচেছ থাকে এই আটাইবোৰ প্ৰচেছ কৰাৰ পিছত আপোনাৰ একাউণ্টটো এক্টিভেট হোৱাকেই ডিমেট একাউণ্ট এক্টিভেট হোৱা বুলি কোৱা হয়। আপোনালোকে কোনো ধৰণৰ বেংকত গৈ ডকুমেণ্ট ছাবমিট কৰিব এইবিলাক ইত্যাদি একো কৰিব নালাগে, খালি এপছটো ডাউনলোড কৰি যিখিনি প্ৰচেছ সেইখিনি সাধাৰণ প্ৰচেছখিনি কৰি দিলেই হ'ল। চাওক মোৰ বৰ্তমান লাহে লাহে মোৰ যিটো প্ৰফিটখিনি বাঢ়িব ধৰিছে। 7,000 প্ৰথমতে আছিলে 7,000 টকা মই প্ৰফিট কৰিছিলোঁ, এতিয়া লাহে লাহে চাওক এয়া বাঢ়িবলৈ ষ্টাৰ্ট কৰিছে। মই আৰু প্ৰায় ধৰি লওক 10-15 মিনিট ৰখিম, 10টামান বজাৰ লগে লগে মোৰ ট্ৰেডটো চেল কৰিব লাগিব। তাতকৈ বেছি মই ৰখিব নোৱাৰোঁ। যদি বেছিকৈ ৰখোঁ বা মই যদি অলপমান লোভ কৰোঁ আৰু অলপমান বাঢ়িব, অলপ আৰু বেছিকৈ ইনকাম কৰিম, তেনেকৈ যদি ভাবি থাকোঁ হয়তো মোৰ লছ হৈ যাব পাৰে। সেয়েহে বন্ধুসকল আপোনালোকে যেতিয়া ট্ৰেডিং কৰিব, ট্ৰেডিং কৰোঁতে আপোনালোকৰ যিখিনি সময়ত ট্ৰেডিঙত এণ্ট্ৰি কৰিছে আৰু কোনখিনি সময়ত আপোনালোকে এক্সিট কৰিব লাগে সেইখিনি আপোনালোকে জানিব লাগিব। আৰু এইখিনিতে এটা কথা মনত ৰাখিব, আপোনালোকে এদিন লগে লগে ডিমেট একাউণ্টটো খুলিলে সেইদিনাখনৰ পৰা আপোনালোকে কেতিয়াও ইনভেষ্ট কৰিব ষ্টাৰ্ট নকৰিব। আপোনালোকে মিনিমাম কেইদিনমান ধৰি লওক এমাহ 2মাহমান আপোনালোকে এইটো ভাল কৰি অবজাৰ্ভ কৰিব, ইয়াৰ কি ধৰণে অপশ্যন চেণ্ড কৰিব লাগে, ট্ৰেডিং কৰিব লাগে, ইণ্টাৰডে ট্ৰেডিং কৰিব লাগে, ডেলিভাৰী কেনেকৈ পাৰ্চেছ কৰিব লাগে, হোল্ডিং কেনেকৈ কৰি ৰাখিব লাগে, এইবিলাক ভালকৈ আপোনালোকে শিকি ল'ব। ট্ৰেডিং আগতে শিকিব লাগিব। ট্ৰেডিং নিশিকাকৈ কেতিয়াও আপোনালোকে ইনভেষ্টমেণ্ট কৰি নিদিব, নহ'লে লছ হ'ব পাৰে। কাৰণ ট্ৰেডিং হৈছে এনেকুৱা এটা বস্তু ছেকেণ্ডৰ ভিতৰতে ইয়াৰ মাৰ্কেট আপ হৈ যাব পাৰে, মাৰ্কেট হয়তো বহুত আপ হৈ যাব নতুবা বহুত ডাউন হৈ যাব পাৰে, যাৰ ফলত আপোনাৰ লছ হৈ যাব পাৰে। সেয়েহে ট্ৰেডিং কৰাৰ আগতে আপুনি কেইদিনমান অবজাৰ্ভ কৰিব, শিকি ল'ব। ঠিক আছে, ট্ৰেডিং কি ধৰণে কৰিব লাগে, কেতিয়া কৰিব লাগে, মাৰ্কেটত কেতিয়া এণ্ট্ৰি হ'ব লাগে, কেতিয়া মাৰ্কেটৰ পৰা বাহিৰ হৈ যাব লাগে, কিমান ইনভেষ্টমেণ্ট কৰিব লাগে, কোনদিনাখন ইনভেষ্ট কৰিব লাগে, কোনদিনাখন কৰিব নালাগে, কিমান টকা ইনভেষ্ট কৰিব লাগে, আপুনি কিমান লছ বেয়াৰ কৰিব পাৰিব, এই আটাইবোৰ কথা আপুনি আগতে জানি ল'ব, তাৰপিছতহে ইনভেষ্ট কৰিব। ঠিক আছে, এয়া চাওক মোৰ 4-5 মিনিটৰ ভিতৰতে 13,000 টকা ৰিটাৰ্ণ আহি আছে। এই ৰিটাৰ্ণখিনি হয়তো বহুত আপলৈ যাব পাৰে, হয়তো মই 15,000-16,000 টকালৈ ইনকাম কৰিব পাৰোঁ 3 মিনিটৰ ভিতৰত, নতুবা মই হয়তো বহুত লছো কৰিব পাৰোঁ। কিন্তু এইটো যাতে মোৰ নহয় তাৰ বাবে ময়ো আগতে মাৰ্কেটটো ৰিচাৰ্চ কৰিছোঁ, ৰিচাৰ্চ কৰি কিনেহে মই এই মিড কেপ নিফটিত ইনভেষ্ট কৰি দিছোঁ। এতিয়া আপোনালোকেও প্ৰথমতে ক'ত ইনভেষ্ট কৰিব, আজি কোনটো মাৰ্কেট আপ হোৱাৰ চান্স আছে সেইটো আপোনালোকে আগতীয়াকৈ মাৰ্কেট ৰিচাৰ্চ কৰি ল'ব, তাৰপিছতহে ইনভেষ্টমেণ্ট কৰা ষ্টাৰ্ট কৰি দিব। এতিয়া মাৰ্কেট কি ধৰণে ৰিচাৰ্চ কৰিব, মাৰ্কেট ৰিচাৰ্চ কৰিবৰ বাবে আপোনালোকে পেপাৰ পঢ়িব লাগিব বা নিউজ চাব লাগিব। এতিয়া নিউজ কি চাব লাগিব, আপোনালোকে বিজনেছ নিউজ, ষ্টক মাৰ্কেটৰ নিউজ, আজি কোনটো ষ্টক ভাল মাৰ্কেটত হৈ আছে, এইবিলাক সকলো মাৰ্কেটৰ বিষয়ে বহুত এক্সপাৰ্ট আহি এনালাইজ কৰি থাকে। সেই নিউজবিলাক আপোনালোকে চাব, চোৱাৰ পিছত লাহে লাহে আপোনালোকে বুজিব পাৰিব। ঠিক আছে বন্ধুসকল, আপোনালোকে মনত ৰাখিব ট্ৰেডিং এনেকুৱা এটা অপশ্যন য'ত আপোনালোকে কোনো ধৰণৰ কষ্ট নকৰাকৈ আপুনি যদি অকণমান ব্ৰেইনটো খটাব পাৰিছে বা আপোনালোকে অকণমান মাৰ্কেটটো ৰিচাৰ্চ কৰিব পাৰিছে, অলপমান ধৈৰ্য ধৰি আপোনালোকে অলপমান ইয়াৰ বিষয়ে নলেজটো গেইন কৰিছে, তেনেহ'লে আপোনালোকে ঘৰত বহিয়ে প্ৰতিদিনে মাত্ৰ অপশ্যন ট্ৰেডিং কৰি বা ইণ্টাৰনেট ট্ৰেডিং কৰি মিনিমাম 10,000, 20,000, 30,000 বা কেতিয়াবা লাখ টকালৈ ইনকাম কৰিব পাৰিব। কোনো ধৰণৰ ইয়াতে সমস্যা নাই, কেৱল আপোনালোকে মাৰ্কেটটোৰ বিষয়ে জানিব লাগিব আৰু ট্ৰেডিং কি ধৰণে কৰে এইবিলাক জানিব লাগিব। নজনাকৈ কিন্তু কেতিয়াও ট্ৰেডিং নকৰিব, মই এইটো বাৰে বাৰে আপোনালোকক কৈ আছোঁ। কিন্তু
এয়া বন্ধু চাওক লাহে লাহে মোৰ যিটো ৰিটাৰ্ণটো বাঢ়িব ধৰিছে প্ৰায় এতিয়া 11,000 টকালৈকে মোৰ ৰিটাৰ্ণ আহি আছে আৰু হয়তো মই প্ৰায় আৰু 5-6 মিনিট বা 10 মিনিটো নহ'লেও 5 মিনিটমান ৰখি দিম বেছি লোভ নকৰোঁ এদিনতে ইনকাম যদি বেছিকৈ কৰিব বিচাৰোঁ মোৰ লছ হৈ যাব লৈ যোৱাৰ চান্সটো বহুত থাকে সেইকাৰণে মই ভাবোঁ যে যদি এই 15,000 বা 16,000লৈকে হৈ যায় তেনেহ'লে মই শ্বেয়াৰখিনি চেল কৰি মই মাৰ্কেটৰ পৰা ওলাই যাম এতিয়া আপোনালোকে যদি ভাবে ধৰি লওক আপুনি নিজৰ মনতে ভাবি ল'ব পাৰে আজি মাৰ্কেটটো হয়তো ইমান পাৰ্চেণ্টলৈকে আপ যাব পাৰে বা মই আজি শ্বেয়াৰটো 39 ৰুপিছত কিনিছিলোঁ আৰু মাৰ্কেটটোত বৰ্তমান শ্বেয়াৰটোৰ দাম চলি আছে 88.30 অৰ্থাৎ এইটো হ'ল এভাৰেজ প্ৰাইচ চলি আছে আৰু যদিহে আপুনি এই শ্বেয়াৰটোৰ ভাবিছে যে মাৰ্কেট প্ৰাইচটো ইয়াতকৈ আৰু বহুত যাব ধৰি লওক 129 টকালৈকে যাব তেতিয়া মই শ্বেয়াৰটো বিক্ৰী কৰি দিম তেনেহ'লে আপুনি এই প্ৰাইচটো আপুনি কি কৰিব পাৰিব লিমিট লগাই থৈ দিব পাৰিব যেতিয়া এই শ্বেয়াৰবিলাকৰ দামটো 129 টকা বা 100 টকা আপুনি যিটোতে লগাই থৈ দিয়ে লিমিট সেই এমাউণ্টটোত যেতিয়ালৈকে পাব বা পাৰ হৈ যাব তেতিয়া অট'মেটিকেলি আপোনাৰ শ্বেয়াৰটো চেল হৈ যাব কাৰণ আপোনালোকে জানে যে অপশ্যন ট্ৰেডিঙত ছেকেণ্ডৰ ভিতৰতে এমাউণ্টটো সলনি হৈ থাকে লাভটোও সলনি হৈ থাকে লছটোও সলনি হৈ থাকে ছেকেণ্ডৰ ভিতৰত আপোনাৰ বহুত লাভ হৈ যাব পাৰে ছেকেণ্ডৰ ভিতৰত আপোনাৰ লছ হৈ যাব পাৰে সেইকাৰণে আপোনালোকে ট্ৰেডিং কৰোঁতে প্ৰাইচৰ লিমিট লগাই থৈ দিব যাতে ইমান টকা হোৱাৰ লগে লগে মোৰ শ্বেয়াৰটো বিক্ৰী হৈ যায় বা ইমান টকা লছ হোৱাৰ আগতে মোৰ শ্বেয়াৰটো বিক্ৰী হৈ যায় সেইকাৰণে আপোনালোকে ষ্টপ লছ লগাই থৈ দিব যাতে আপোনালোকৰ বেছিকৈ লাভো নহয় বা বেছিকৈ লছো নহয় লাভটো আপোনালোকে ভাবে আৰু যিমান হ'ব পাৰে হওক কিন্তু তাতকৈ যদি আপোনালোকৰ লছ যাতে নহয় সেইটো আপোনালোকে ষ্টপ লছত লিমিট লগাই থৈ দিব এয়া চাওক বন্ধুসকল লাহে লাহে মোৰ 14,000 টকালৈকে ৰিটাৰ্ণটো আহি আছে আৰু বেছি সময় নৰখোঁ ধৰি লওক 15,000 বা 16,000 যদি হৈ যায় বা ইমানতে যদি কৰিব লগা হয় মাৰ্কেটটো যদি ডাউনৰ ফালে আহি থাকে তেনেহ'লে মই এই শ্বেয়াৰটো খিনি বিক্ৰী কৰি মই মাৰ্কেটৰ পৰা এক্সিট কৰি দিম একদিনত আৰু 14,000 15,000 টকা আৰু হৈ যাব আৰু কিমান লাগে ন আপোনালোকেও এনেধৰণে বেছি লোভ নকৰিব যিমান ধৰিছে 14,000 বা 1,000 2,000 যিমানখিনি পাইছে সিমানখিনিতে সন্তুষ্ট থাকিব আপোনালোকে মাৰ্কেটত বেছি সময় নাথাকিব ধৰি লওক 10 মিনিট 15 মিনিট ট্ৰেডিং কৰিয়ে আপোনালোকে ওলাই যাব নহ'লে আপোনালোকৰ কিন্তু লছ হোৱাৰ চান্স থাকে ঠিক আছে বন্ধুসকল আৰু মনত ৰাখিব আৰু আপোনালোকে মই আজি 9:42 মাৰ্কেটত এণ্ট্ৰি হৈছোঁ কাৰণে আপোনালোকে মাৰ্কেটত 9:42 এণ্ট্ৰি হৈ নিদিব আপোনালোকে চাই ল'ব কোনখিনি সময়ত মাৰ্কেটটো আপ হৈ আছে কোনখিনি সময়ত মাৰ্কেটটো ডাউন হৈছে এইবিলাক চাই লৈহে আপোনালোকে ইনভেষ্টমেণ্ট কৰিব ঠিক আছে আৰু কিমানলৈকে মাৰ্কেটটো আপলৈকে যোৱা চান্স আছে সেইটোও আপোনালোকে এনালাইজ কৰি ল'ব আৰু মাৰ্কেটটো ডাউনত নহাৰ আগতে আপোনালোকে শ্বেয়াৰখিনি চেল কৰি আউট হৈ যাব ঠিক আছে বেছিকৈ লোভ নকৰিব বন্ধুসকল লাহে লাহে মাৰ্কেটটো ঠিক যিটো পইণ্টলৈকে আহি পাইছে 14,000 15,000 বা 16,000 ভিতৰতে আজি প্ৰফিটটো থাকিব মই ইমানৰ ভিতৰতে আৰু বেছি সময় ৱেইট নকৰোঁ এতিয়া মই মাৰ্কেটৰ পৰা এক্সিট হৈ যাম হয়তো ইয়াৰ পিছত মাৰ্কেটটো ডাউনত হোৱাৰ চান্স আছে 16,000 আজিৰ কাৰণে বহুত মই ইমানতে শ্বেয়াৰটো চেল কৰি দিম অলপমান বাঢ়িব বুলি এই কমি আছে ৰ'ব 16,000 হ'লেই মই মানে শ্বেয়াৰটো বিক্ৰী কৰি দিম বুলি ভাবিছোঁ 16,000 হৈ আছে এয়া চাওক প্ৰিয় বন্ধুসকল মই আজি শ্বেয়াৰটো এইখিনিতে বিক্ৰী কৰি দিছোঁ